ভালনে ভাই? লুট নোপোৱা মেচটো শেষ হোৱাৰ পাছত চিলভাৰ কইন পাবা। লুটিব যদি মন আছে ইয়াতে লুটি ল'ব পাৰা, তাৰপাছতে লৈ যাম, ইয়াতে লুটি লোৱা। এটা গানটো পায়ে যাবা। বস্তুবিলাক ৰেণ্ডাৰ দেৰিকৈ হয় যে কিয়? অঁ এইটো পাবজি গ্লিটছ, গানটো দেৰিকৈ ৰেণ্ডাৰ হয়। তুমি বল লেতেরা গ্লিচ। বল বলা যাও দেখাই আহো জায়গাটো। গাড়ী আহিছ, গান পালা না সবে? অটোমেটিক পোৱা নাই? আহিছ আহিছ, মোৰ ওচৰত মই পালো। 4 নম্বৰ আহিছ, ইনভেষ্টিগেটৰ দা বাটনটো টিপিবা, এইটো ইনভেষ্টিগেটৰ বাটনটো টিপি দিবা, মেচ শেষ হোৱাৰ পাছত তুমি হেৰি পাই যাবা। এইটো গডজিলাৰ ফুটপ্ৰিণ্ট হয়। এনেকুৱাই ভিকেণ্ডিত দুটা আছে আৰু বেলেগ মানে এনেকুৱা স্কেটছ আছে এইটো, আৰু মিৰামাৰত দুটা আছে, তুমি ইউটিউবত ভিডিঅ' চালে গম পাই যাবা। এতিয়া ব'লা যাওঁ, ইনভেষ্টিগেটটো মাৰি পেলাই আহা। ভাল কিন্তু